আমাৰ যেনেকে ওয়ারন ড্রাগ চলি আছে, আমাৰ অনারেবল ডিজি স্যার যেনেকে আমাক গাইড কৰিছে, সো আমাৰ নতুনকে জয়েন কৰিছে ও সি প্রাঞ্জল নাথ আহি পেনে তেওঁ ইমিডিয়েটলি স্টার্ট কৰিছে। সি আই বাই হাতে আছে, সো বহুত অপারেশনস কৰাৰ পিছত এটা সাকসেসফুল হৈছো। সাকসেসফুল হওঁতে তো তাতে পিয়ৰ, আমি যোনটো আমাৰ এক্সপিৰিয়েঞ্চৰ মতে সেইটো পিয়ৰ হিৰইন হ'ব লাগে। তাতে আপোনালোক দেখিছে ইমানখিনি ধৰা হৈছে, তাতে টোটেল গ্ৰাম হয় 7.32 গ্ৰাম। দুজন মানুহক আমি এপ্ৰিহেণ্ড কৰিছোঁ, মানে অন পজেশ্যন পাইছোঁ, আৰু পেডলাৰ আৰু মিডিয়াম ৰেঞ্জৰ পেডলাৰ, কি সিহঁতে ডিফাৰেণ্ট ষ্টেট অফ আছামৰ ডিফাৰেণ্ট এটা ডিষ্ট্ৰিক্টৰ পৰা ইয়ালৈ ট্ৰান্সপৰ্ট কৰি আনিছে আমাৰ বাইহাটা চাৰিআলি এৰিয়াটোত ডিষ্ট্ৰিবিউট কৰিবলৈ। তেতিয়া প্ৰাঞ্জলে নিজৰ টীমৰ লগত ইনফৰ্মেশ্যন কালেক্ট কৰি এইটো ধৰা হৈছে। চ' ভালে মানে আমি পাইছোঁ এমাউণ্ট। চ' এতিয়া আমাৰ মেইন উদ্দেশ্যটো হ'ল যে আমি বেক ট্ৰেক কৰিম কি সি কাৰ পৰা আনিছে, কিমান ডাঙৰ নেটৱৰ্ক আছে আৰু ক'ত ক'ত ছাপ্লাই কৰে। চ' এইটো এটা মটিভেটিং থিং, এটা আমি অপেনিং পালোঁ। চ' হোপফুলি আগত আৰু পাম কিবা চাম।